এজন এজমা রোগীয়ে এইবোৰ খাব পাৰে। এজমা বা হাপানি হৈছে হাওঁফাও আৰু শ্বাসনলীৰ এক প্ৰকাৰৰ ৰোগ, যাৰ ফলত শ্বাস প্ৰশ্বাসত কষ্ট হয়। ধূলিবালিৰ ফলত, ধূমপান, জেনেটিক ইত্যাদি কাৰণত এজমা হ'ব পাৰে। আজি আমি লৈ আহিছো এজমা ৰোগীৰ বাবে বিশেষ দিহা। এই দিহাসমূহ পালন কৰি আপোনালোকে সুফল লাভ কৰিব পাৰিব। এজমা ৰোগীয়ে দৈনিক এচামুচকৈ মৌ সেৱন কৰা উচিত। দুচামুচ হালধিৰ ৰস একাপ গাখীৰৰ লগত মিহলাই ৰাতি শোৱাৰ সময়ত সেৱন কৰিব লাগে। সমপৰিমাণৰ শুকান আদা গুড়ি আৰু হালধিৰ গুড়ি মিশ্ৰণ কৰি দৈনিক আধা চামুচ গৰম পানীৰ লগত সেৱন কৰিব লাগে। বজাৰত উপলব্ধ চ্যৱনপ্ৰাচ সেৱন কৰিলেও সুফল পাব পাৰি। দুকাপ পানীত কেইটামান তুলসীৰ পাত, জালুকৰ গুড়ি, লং একেলগে উতলাই ঠাণ্ডা হোৱাৰ পাছত এচামুচ মৌৰ লগত সেৱন কৰিব লাগে। পুৰণা চাউলৰ ভাত, তিতাবাহক ফুল আদি এজমা ৰোগীৰ বাবে উত্তম পথ্য। শেৱালি ফুল খাৰ দি খাব পাৰে, নাইবা আদা নহৰু দি ভাজি খাব পাৰে। শেৱালি পাতৰ ৰস মৌৰে খালেও সুফল পোৱা যায়। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য, নিউজ হেল্থ প্লাছ।